Experience is what you get when you didn't get what you wanted. অৰ্থাৎ আমি যেতিয়া কিবা এটা বিচাৰোঁ আৰু সেই বিচৰা বস্তুটো নাপাওঁ তথাপি আমি কিবা এটা বস্তু পাওঁ আৰু সেই বস্তুটোৱে হৈছে এক্সপিৰিয়েঞ্চ অৰ্থাৎ অভিজ্ঞতা। সেই কথাটো লিখা আছে প্ৰফেচৰ ৰেণ্ডি পটছৰ এট দ্য লাষ্ট লেকচাৰ নামৰ কিতাপখনত আৰু সেই বিষয়ে আমি পাতিবলৈ লৈছোঁ। প্ৰফেচৰ ৰেণ্ডি পটছ আছিল কাৰ্নেগী মেলন ইউনিভাৰ্চিটিৰ কম্পিউটাৰ ছায়েন্সৰ প্ৰফেচৰ। তেওঁ এই কথাটো ষ্টুডেণ্টবিলাকক প্ৰায় কৈছিল যে আমি যেতিয়া কিবা এটা ট্ৰাই কৰোঁ আমি সেই বিচৰা বস্তুটো নাপালেও আমি কিবা এটা পাওঁ, সেইটো হৈছে অভিজ্ঞতা। সেইকাৰণে তেওঁ যেতিয়া বিল্ডিং ভাৰ্চুৱেল ৱৰ্ল্ডছ নামৰ কম্পিউটাৰ প্ৰগ্ৰেমিঙৰ কোৰ্চটো শিকাই আছিল তেওঁৰ ষ্টুডেণ্টবিলাকক, তেতিয়া ষ্টুডেণ্টবিলাকক এটা বিশেষ পুৰস্কাৰ দিছিল। সেইটোৰ নাম আছিল দ্য ফাৰ্ষ্ট পেংগুইন এৱাৰ্ড। এতিয়া ফাৰ্ষ্ট পেংগুইন এৱাৰ্ড কি? আমাৰ যে ষ্টুডেণ্টবিলাকক বেলেগ বেলেগ গ্ৰুপত ভাগ কৰি বিভিন্ন প্ৰজেক্ট দিয়ে, প্ৰফেচাৰ পটছেও তেনেকুৱা ষ্টুডেণ্টবিলাকক প্ৰজেক্ট দিছিল। আৰু যিটো গ্ৰুপে আটাইতকৈ বেছি ৰিস্ক লৈছিল নতুন টেকন'লজিৰ ক্ষেত্ৰতে হওক নতুন আইডিয়াৰ ক্ষেত্ৰতে হওক, সেই গ্ৰুপটোক তেওঁ এই এৱাৰ্ড দিছিল যদিহে সেই গ্ৰুপটো বিফল হৈছিল। অৰ্থাৎ তেওঁ সফলতাৰ কাৰণে এই দ্য ফাৰ্ষ্ট পেংগুইন এৱাৰ্ডটো দিয়া নাছিল, বৰঞ্চ বিফলতাৰ কাৰণে দিছিল। এইটো কিয় হয়? কাৰণ পেংগুইনবিলাকতো পানীত যাব লগা হয় আৰু মহাসাগৰ সাগৰ এইবিলাকততো বহুত সিহঁতৰ চিকাৰী জীৱ জন্তু থাকে। তেতিয়াহ'লে কি পেংগুইনবিলাক চিকাৰৰ কাৰণে পেংগুইনবিলাকে মৃত্যুক ভয় কৰি কি মাটিতে থাকিব নেকি বা বৰফতে থাকিব নেকি? সিহঁততো পানীত যাব লাগিব, কোনোবা এটাইতো ফাৰ্ষ্ট ৰিস্কটো ল'ব লাগিব পানীত যাবলৈ। সেইটোৰ পৰা তুলনা কৰি তেওঁ এই পুৰস্কাৰটো দিছিল। গতিকে এক কথাত চাবলৈ গ'লে প্ৰফেচৰ পটছৰ এই দ্য ফাৰ্ষ্ট পেংগুইন এৱাৰ্ডটো আছিল ফেইলিয়াৰক চেলিব্ৰেট কৰাৰ এটা পুৰস্কাৰ। কিন্তু আমাৰ সংস্কৃতি প্ৰায় যিমান মানৱ সংস্কৃতি আছে প্ৰত্যেকতে মানুহে যেতিয়া ভুল কৰে বা ফেইলিয়াৰ হয় তেতিয়া তেওঁক সেইটো চেলিব্ৰেট কৰাটো বাদেই সেইটোক লৈ ইটিকিং কৰা হয়। কিন্তু আমি যদি চাওঁ মানুহৰ আজি বৰ্তমান যিটো পৰ্যায়ত পাইছেগৈ অসংখ্য ভুলৰ মাজেৰে গৈছে। কোনো 100% পাৰফেক্ট নহয় আৰু প্ৰত্যেকেই ভুল কৰে। কিন্তু আমাৰ সংস্কৃতিয়ে এইটো শিকায় যে সেই ভুলটোক আমি ইটিকিং কৰোঁ, ক্ৰিটিচাইজ কৰোঁ আৰু মেক্সিমাম ক্ষেত্ৰতে কোনো গুণগত সমালোচনা কৰা নহয়, কোনো যোগাত্মক সমালোচনা কৰা নহয়, বৰঞ্চ পাৰ্চনেল পৰ্যায়ত মানুহক এটেক কৰা হয় ভুলটো কৰাৰ কাৰণে। প্ৰফেচৰ পটছৰ এই এৱাৰ্ডটো আছিল কম্পিউটাৰ ছায়েন্সৰ ক্ষেত্ৰত, ভিডিঅ' গেম বনোৱাৰ ক্ষেত্ৰত। যদিও এইটো তেওঁ কেৱল কম্পিউটাৰ ছায়েন্সৰ ক্ষেত্ৰত, এই কথাটো প্ৰত্যেকটো ক্ষেত্ৰৰ লগতে খাটে যে আমি কোনো এবাৰতে সফল হ'ব নোৱাৰোঁ, আমি যথেষ্ট সংখ্যক বিফলতাৰ মাজেৰে যাব লাগিব। আৰু এই যে বিফল হওঁ, এই যে ফেইলিয়াৰবিলাক আহে সেইবিলাকৰ পৰা আমি শিকোঁ কিবা এটা। আৰু সেইসকলে ফেইলিয়াৰ হয়, সেইসকলহে বিফল হয় যি এটলিষ্ট ট্ৰাই কৰে। যি ট্ৰাই নকৰে, যি ক্ৰিটিচিজমৰ ভয়ত একো নকৰে, হাত সাৱটি বহি থাকে, সি ক'ত ফেইল হ'ব? সি মাত্ৰ লোকক ক্ৰিটিচাইজ কৰি থাকোঁতে যাব। তেওঁ নিজৰ ষ্টুডেণ্টবিলাকক এইটো শিকাইছিল যে প্ৰত্যেকটো ভিডিঅ' গেম যিটো বৰ্তমান মাৰ্কেটত মানে টপ কৰি আছে চাৰ্টবিলাকত, সেই প্ৰত্যেকটো ভিডিঅ' গেমৰ আঁৰত আছে অসংখ্য ফেইল্ড প্ৰডাক্টছ। মেক্সিমাম ভিডিঅ' গেম ডেভেলপমেণ্টৰ পাছত মাৰ্কেটত আহিবলৈ নাপায়, যিবিলাক আহে তাৰ আকৌ মেক্সিমাম ফেইল্ড হয় আৰু তাৰে পৰা গৈ গৈ অৱশেষত কেইটামান আছে যিকেইটা সফল হয়গৈ। তাৰমানে কি বাকীসকলে কি ভিডিঅ' গেম নবনাবই নেকি? গতিকে আমি কিবা এটা ফেইল হোৱাটোক এটা যোগাত্মক দৃষ্টিৰে চাব লাগে যে আমি এটলিষ্ট কিবা এটা শিকিছোঁ। আৰু সেইকাৰণে পটছে তেওঁৰ ষ্টুডেণ্টবিলাকক এইটো কৈছিল যে যেতিয়া কিবা ষ্টাৰ্টআপ কোম্পেনী এটা ষ্টাৰ্ট হয় তেতিয়া মেক্সিমাম ক্ষেত্ৰতে ষ্টাৰ্টআপ কোম্পেনীবিলাকে তেওঁলোকৰ কোম্পেনীৰ বাবে সেইসকল তেনেকুৱা ধৰণৰ চিফ এক্সিকিউটিভক হায়াৰ কৰিবলৈ ভাল পায় যিসকলৰ ফেইলিঙৰ বেকগ্ৰাউণ্ড আছে, যিসকলে অলৰেডি ফেইল হৈছে। কাৰণ তেওঁলোকে জানিব যে কি ভুলৰ কাৰণে ফেইল হৈছিলে আৰু সেই ভুলবিলাক ৰিপিট নকৰিবলৈ নকৰাকৈ থাকিব পাৰিব। গতিকে এক্সপিৰিয়েঞ্চ ইজ হোৱাট ইউ গেট ৱেন ইউ ডিডণ্ট গেট হোৱাট ইউ ৱান্টেড। আৰু এক্সপিৰিয়েঞ্চ হৈছে সেইটো বস্তুত যাৰ কাৰণে গোটেই পৃথিৱীয়ে এক্সপিৰিয়েঞ্চ বিচাৰে আজিকালি। ইভেন আমি চাকৰিৰ কাৰণে এপ্লাই কৰোঁতে কি লাগে? বেছিভাগ ক্ষেত্ৰতে এক্সপিৰিয়েঞ্চ লাগে। সেইকাৰণে আমি নতুন বস্তু ট্ৰাই কৰিবলৈ কেতিয়াও পিছ হুকিব নালাগে। উদাহৰণস্বৰূপে গুগল প্লে ষ্ট'ৰটোলৈ চাব,
আমি যদি কেইবছৰমান আগৰ গুগল প্লে ষ্ট'ৰটোলৈ মনত পেলাওঁ, গুগল প্লে ষ্ট'ৰটো বৰ পাছৰ কথা। আমাৰ ফোনবিলাকৰ ইভলিউশ্যনটো চাব। প্ৰথমতে ফোনবিলাক কেনেকুৱা আছিল, কিমান ডাঙৰ টেলিফোন আছিল, তাৰপিছত গৈ গৈ প্ৰথমতে মোবাইল ফোন আহিল। সেই মোবাইল ফোনটো প্ৰথমে কেনেকুৱা আছিল, কোনো ফটো মাৰিব নোৱাৰে, কিবা কৰিব নোৱাৰে। তাৰপিছত আহিলে তাতকৈ অলপ ডেভেলপমেণ্ট, তাৰপিছত আহিলে বৰ্তমান ডেভেলপমেণ্ট। এই গোটেইখিনি ডেভেলপমেণ্ট স্মাৰ্টফোনলৈকে একেদিনাইতো হোৱা নাই। কিমান মানুহে তাৰ কাৰণে ট্ৰাই কৰিছে, কিমান মানুহে তাৰ কাৰণে ফেইল্ড হৈছে, আৰু অৱশেষত গৈ গৈ বৰ্তমান মানুহখিনি এইটো ক্ষেত্ৰত সফল হৈছে। আৰু এটা সুন্দৰ উদাহৰণ হৈছে টমাছ আলভা এডিছনৰ উদাহৰণটো। টমাছ আলভা এডিছনে কিমানবাৰ ফেইল হৈছিল ঠিকনা নাই তেওঁৰ বিজুলী বাতি আৱিষ্কাৰৰ সময়ত। গতিকে আমাৰ নিজৰ পাৰ্চপেক্টিভটো সলাব হ'ল যে আমি নতুন বস্তু ট্ৰাই নকৰিম নেকি, কোনোবাই আমাক সমালোচনা কৰিব সেইকাৰণে, আমি ফেইল হ'ম সেইকাৰণে। আমাৰ মাইণ্ডছেটটো সৰুৰে পৰা এইদৰে গঢ়ি দিয়া হয় যে আমি ফেইল হ'বলৈ ভয় কৰোঁ। স্কুলত ভাল হৈ গৈ আছোঁ, যেতিয়া কলেজ লাইফৰ পৰা ওলালোঁ বা ইউনিভাৰ্চিটি লাইফৰ পৰা ওলালোঁ আৰু ৰিয়েল ৱৰ্ল্ডখন ফেচ কৰিলোঁ, দেখিছোঁ গোটেইখন দেখোন উল্টা। আমি স্কুলত শিকি অহা নীতি নিয়ম ভেলিউজবিলাক দেখোন চব প্ৰেক্টিকেল লাইফত কিবা ধৰণৰ হৈ থাকে। গতিকে আমি সৰুৰে পৰা যদি সেই ফেইলিয়াৰ লগত ডিল কৰিবলৈ শিকোঁ, তেতিয়া সেই ৰিয়েল ৱৰ্ল্ডখনৰ লগত খোজত খোজ মিলাই চলিবলৈ আমাৰ বেছি কঠিন নহ'ব। কিন্তু যদি আমি সদায় সৰুৰে পৰা সফলেই হৈ গৈ আছোঁ, একোটা ফেইলেই হৈ পোৱা নাই, একোটা নতুন বস্তু ট্ৰায়ে কৰি পোৱা নাই, তেতিয়াহ'লে এই পৃথিৱীখনত খোজত খোজ মিলাই চলি যোৱাত বহুত টান হ'ব। আৰু বিশেষকৈ আজিৰ দিনত যেতিয়া AI, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এই গোটেইখন পৃথিৱীখন সলনি কৰিবলৈ লৈছে, আৰু 10 বছৰ পাছত কেনেকুৱা হ'ব আমি নিজেও নাজানো। গতিকে এই সময়ছোৱাত আমাৰ আটাইতকৈ ভেলুৱেবল বস্তুটো হৈছে আমাৰ এক্সপিৰিয়েঞ্চ। আৰু এক্সপিৰিয়েঞ্চ আমি কেতিয়া পাম, যেতিয়া আমি কিবা নতুন বস্তু ট্ৰাই কৰিম। আৰু তাৰ বাবে ধন্যবাদ প্ৰফেচাৰ ৰেণ্ডি বটছৰ এই কিতাপখনৰ বাবে। তেওঁৰ এই কিতাপখন পঢ়াৰ পৰা এটা নতুন পাৰ্চপেক্টিভ পালোঁ। তেওঁৰ এটা ভিডিঅ' আছে, যি ভিডিঅ'টো মই মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে গৈ চাব। আৰু এটা বিশেষ কথা যে প্ৰফেচৰ ৰেণ্ডি বটছে এই কিতাপখন এইকাৰণে লিখিছিল যে তেওঁৰ জীৱনটো ঠিকেই গৈ আছিল আৰু এটা সময়ত এদিন হঠাতে তেওঁ গম পালে যে তেওঁৰ কৰ্কট ৰোগ হৈছে আৰু তেওঁৰ হাতত মাত্ৰ কেইমাহমান বাকী আছে। গতিকে সেই কেইমাহমানত তেওঁ এই কিতাপখন লিখি উলিয়াইছিল। আৰু দ্য লাষ্ট লেকচাৰটোৰ তেওঁ জীৱনৰ আটাইতকৈ শেষৰ লেকচাৰটো আছিল, যিটোৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যনত দি দিম। গতিকে চোৱাৰ কাৰণে ধন্যবাদ, আৰু কেনে লাগিলে জনাব। ধন্যবাদ।